Hello friends, welcome to Assamese Educator. In two kebata gurutwapurna khobor logote technology logot torito kebata gurutwapurna khobor apnar kabe loi aisu kotike khobor hin jani bolai video skip na korai sampurna khale ke sai dibo apun ko sai dikoman debane hokale channel tu subscribe kori logote kahate bell icon tu press koribo jane pratidin ko important video notification apnar mobile tu hokore agot pao pare tenane hapte protomote eta bhal khobor etiar pora ohomiya bhasha upolobdho hobo Flipkart nijor bhashate rajyobashiye upobhog koribo paribo online shopping or khubida Online marketing app Flipkart anise ahomor babe ek khubor etiar pora Flipkart ahomiya bhashatu upolobdho hobo nijor bhashate ahomor raije ei e-commerce sewa samapi kroy koribo paribo Twitter juge ei kotha prokash kore Monti Chandramohan Patwari Monti kore ke Twitter tweet kori koy je Flipkart etia samagrir biponanot ahomiya bhashar sewa agbohabo yar folot ahomor jonokharone amar nijor bhashat e-commerce upobhog koribo paribo eta positive news অসমৰ নাম পুনৰ উজলালে বক্সাৰ শিৱতা পায় এছিয়ান বক্সিং চেম্পিয়নশ্বিপৰ ফাইনেলত প্ৰৱেশ কৰিছে শিৱতা পায় টকোষ্ট্ৰিকেজি খাখাৰ ফাইনেলত প্ৰৱেশ কৰিছে শিৱতা পায় 30 মেত স্বৰ্ণপদকৰ বাবে যুঁজ দিব শিৱতা পায় অসমৰ নাম পুনৰ উজলালে বক্সাৰ শিৱতা পায় অসমৰ বাবে অতিকৈ আনন্দৰ খবৰ ডুবাইত আইবা এছিয়ান চেম্পিয়ন বক্সিং চেম্পিয়নশ্বিপত উজলিছে অসমৰ শিৱতা পায় টকোষ্ট্ৰিকেজি খাখাৰ ফাইনেলত প্ৰৱেশ কৰিছে শিৱতা পায় সেমিফাইনেলত তাজিকিস্তানৰ বুখদাস উসমনুপক ধরাখাই করে শিবতা পায় 30 মেত স্বর্ণপদকর ভাবে যুঁজ দিব শিবতা পায় প্রতিযোগিতাত কিরগিস্তান কুয়েটর পিছত তাজাকিস্তানের বক্সারক পরাস্ত করে শিবতা পায় এটা গুরুত্বপূর্ণ খবর যিসকলের অ্যান্ড্রয়েড মোবাইল নাই তেওঁলোকে ভ্যাকসিনের ভাবে কেনেকৈ করব রেজিস্ট্রেশন জনাইছে স্বাস্থ্যমন্ত্রী কেশব মহন্তই সরকারে ভ্যাকসিন সন্দর্ভত নতুন এসওপির জড়িয়ে এই সমস্যার সমাধান করবলৈ আগবাড়িছে নিশা যোরহাট চিকিৎসা মহাবিদ্যালয়ের হঠাৎ উপস্থিত হয় স্বাস্থ্যমন্ত্রী কেশব মহন্ত মন্ত্রীগী চিকিৎসালয়খনত উপস্থিত হয়ে ইয়াত চলি থাকা কোভিড রোগীসকলের চিকিৎসার বিষয়ে বুজ লয় জি এম সি এইচত কোভিড রোগীর চিকিৎসার বাবে নতুনক সংযোজন হবলগা বিছন আই সি ইউ বিছনা আর এখন অক্সিজেনমুক্ত বিছনার কামর অগ্রগতির বুজ লয় উল্লেখযোগ্য এয়া হয়ে উঠিলে জে এম সি এইচত কোভিড আই সি ইউ বিছনার সংখ্যা হবগৈ 77 হল আর অক্সিজেনযুক্ত বিছনার সংখ্যা হবগৈ 300 রেজিস্ট্রেশন পদ্ধতির ভ্যাকসিন প্রদান পদ্ধতি সমস্যার সম্মুখীন হওয়া লোকসকলের নতুন পদ্ধতি বলবৎ করা সন্দর্ভতো গুরুত্বপূর্ণ মন্তব্য করেন স্বাস্থ্যমন্ত্রীগী সরকারে ভ্যাকসিন সন্দর্ভত নতুন এসওপির জড়িয়ে এই সমস্যা সমাধান করবলে আগবাড়িছে ইয়ার ফলত অনলাইন রেজিস্ট্রেশনের জড়িয়ে ভ্যাকসিন লবলৈ গৈ সমস্যার সম্মুখীন হওয়া লোকসকলের সুবিধা হব হাজিরা করে জীবন নির্বাহ করা একাংশ লোক যার কোনো পরিচয়পত্র নাই চাহ বাগিচার শ্রমিকসকলক তথা এনে ধরনের বহু লোক যার অ্যান্ড্রয়েড মোবাইল ফোন নাই সেই সকলে পঞ্জীয়নের বাবে যাতে কোনো অসুবিধার সম্মুখীন নোহাক ভ্যাকসিন লোক পারে তার বাবে এক বিশেষ ব্যবস্থা হাতত লওয়া বলে জানিবলে দিছে স্বাস্থ্যমন্ত্রীগী এটা অতি ভাল খবর নাইনটিনের ভ্যাকসিন ডিআরডিওর করোনা ঔষধ টু ডির প্রতি পেকেটর দাম হব 990 টাকা সরকারি হাসপাতালক রেহাই মূল্য যোগান ধরব টু ডির পেকেট শীঘ্রে এই ঔষধের 10,000 পেকেট বাজারত উপলব্ধ হব এই ঔষধের ক্লিনিক্যাল পরীক্ষণত চিকিৎসাধীন রোগীর সোনকালে আরোগ্য লাভ আর কৃত্রিম অক্সিজেনের উপর নির্ভরশীলতা হ্রাস হওয়া দেখা গেছে ডিআরডিওয়ে প্রস্তুত করা করোনার ঔষধ টু ডিজির প্রতি প্যাকেটর দাম নির্ধারণ করা হয়েছে 990 টাকা ঔষধ নির্মাতা কোম্পানি ডক্টর রেড্ডিজে উৎপাদন করব এই টু ডিজি ঔষধ এন আই সরকারি বিষয়ার অতিথি দি প্রকাশিত এক বাতরি মতে কেন্দ্রীয় আর রাজ্য সরকারের চিকিৎসালয়সমূহে রেহাই মূল্যত লাভ করব টু ডিজি ঔষধ অতি শীঘ্রে এই ঔষধের 10,000 প্যাকেট বাজারত মুক্তি উপলব্ধ হব বলে বৃহস্পতিবারে জানাইছিল কেন্দ্রীয় মন্ত্রী রাজনাথ সিংয়ে টু ডিজি ঔষধ করোনা মহামারী নিরাময়ের ক্ষেত্রে এক যুগান্তরকারী উদ্ভাবন হব পারে বলে মন্তব্য করেছে বহুজনে মাত্র এটা ডজতে শেষ হব করোনা ব্রিটেনত জনসনের সিঙ্গল শট ভ্যাকসিনত অনুমোদন সরকারের মতে অহা মাহত সিঙ্গল শট ভ্যাকসিনের বাবে টিকাকরণ অভিযান বৃহৎ অগ্রগতি লাভ করবা যাব ইউনাইটেড কিংডমর সরকারে শুক্রবারে ফার্মাস কোম্পানি জনসন এন্ড জনসনের সিঙ্গল শট ভ্যাকসিনত অনুমোদন জানায় স্বাস্থ্যমন্ত্রী মেট হ্যাংকংয়ে কয় যে এই সিদ্ধান্তর দ্বারা ইউকের সফল করোনা ভ্যাকসিনেশন কার্যসূচী আরও অধিক শক্তিশালী হব এতিয়া আমার ওসর চারিবিধ সুরক্ষিত ভ্যাকসিন আছে যার জড়িয়ে মানুষক টিকাকরণ করা হব সরকারের মতে অহা মাহত সিঙ্গল শট ভ্যাকসিনের বাবে টিকাকরণ অভিযানত বৃহৎ অগ্রগতি লাভ করবা যাব ব্রিটেনে এই ভ্যাকসিনের 2 কোটি ডোজ অর্ডার করেছে আমেরিকা হওয়া ট্রায়েলত এই ভ্যাকসিনক কম আর গুরুতর করোনা সংক্রমণ রোধত 72% কার্যকারিতা পয়া গেছে ব্রিটেনে এতালেক 6.2 কোটি ভ্যাকসিনের ডোজ প্রদান করেছে অধিক সংখ্যক ভ্যাকসিনের ডোজ অক্সফোর্ড এস্ট্রাজেনেকা আর ফাইজারের
ইয়াৰ উপৰি মাৰ্ডানাৰ ভেকচিনকো অনুমোদন কৰা হৈছে। কোভিড 19ত মৃত্যু হোৱা ৰোগৰ আত্মীয় 50,000 টকাৰ এককালীন অনুমোদনৰ ঘোষণা মেঘালয় চৰকাৰৰ। 2 মাহত 370 জন লোকৰ মৃত্যু হৈছিল। এই সিদ্ধান্ত চলিত বছৰৰ 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হ'ব। 1 এপ্ৰিলৰ পৰা আজিলৈকে কোভিডৰ ফলত প্ৰায় 370 জন লোকৰ মৃত্যু হৈছে। ৰাজ্য চৰকাৰে কোভিড 19 মহামাৰীৰ দ্বিতীয়টো ঢৌৰ প্ৰতি লক্ষ্য ৰাখি হিতাধিকাৰীসকলৰ বাবে মেগা স্বাস্থ্য বীমা আঁচনিৰ কভাৰেজ 60,000 টকালৈকে বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে। এতিয়া অনুষ্ঠিত হ'ব CBSEৰ বোৰ্ডৰ দ্বাদশ পৰীক্ষা। কেতিয়া ঘোষণা কৰা হ'ব পৰীক্ষাৰ দিন? CBSEৰ দ্বাদশ বোৰ্ডৰ পৰীক্ষাৰ সন্দৰ্ভত 1 জুনত ঘোষণা কৰিব পাৰে। সূত্ৰ অনুসৰি কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ৰমেশ পোখৰিয়ালে বোৰ্ড পৰীক্ষাৰ তাৰিখ ঘোষণা কৰাৰ সম্ভাৱনা আছে। ইয়াৰ উপৰি বোৰ্ড পৰীক্ষাৰ বিন্যাস আৰু ইয়াক কেনেদৰে পৰিচালনা কৰা হয় সেই সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত লোৱাৰ সম্ভাৱনা আছে। উল্লেখ হয় যে অসমতো CBSEৰ আৰ্হিত 10ম আৰু 12ম শ্ৰেণীৰ পৰীক্ষা অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে। কংগ্ৰেছৰ মহাপ্ৰাৰ্থী নেতা ৰিপুণ বৰা কোভিড 19ত আক্ৰান্ত। সম্প্ৰতি GMCHত চিকিৎসাধীন হৈ আছে নেতাগৰাকী। কংগ্ৰেছৰ এসময়ৰ মহাপ্ৰতাপী নেতা তথা প্ৰাক্তন মন্ত্ৰী ৰিপুণ বৰা এইবাৰ কোভিড 19ত আক্ৰান্ত হৈছে। সম্প্ৰতি গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত চিকিৎসাধীন হৈ আছে প্ৰাক্তন মন্ত্ৰীগৰাকী। কংগ্ৰেছৰ এসময়ৰ মহাপ্ৰতাপী নেতা তথা প্ৰাক্তন মন্ত্ৰী ৰিপুণ বৰা এইবাৰ কোভিড 19ত আক্ৰান্ত হৈছে। টুইটাৰযোগে এই কথা ৰাইজক অৱগত কৰাই কংগ্ৰেছ নেতাগৰাকীয়ে তেওঁৰ সান্নিধ্যত অহা ব্যক্তিসকলক কোভিড টেষ্ট কৰাৰো পৰামৰ্শ আগবঢ়ায় জ্যেষ্ঠ কংগ্ৰেছী নেতাগৰাকীয়ে। ৰঙানদী প্ৰকল্পৰ পানী। বুধবাৰে নিশাৰ পৰা আৰম্ভ হোৱা সামুদ্ৰিক ধুমুহা য়াছৰ প্ৰভাৱত অসমতো হয় মুছলধাৰ বৰষুণ। অসমৰ লগতে চুবুৰীয়া অৰুণাচলতো পৰে বৰষুণৰ প্ৰভাৱ, যাৰ বাবে উপচি পৰে অৰুণাচলত থকা ৰঙানদীৰ জলবিদ্যুৎ প্ৰকল্পৰ জলাধাৰৰ পানী। জলাধাৰত পানীৰ চাপ অত্যাধিক হোৱাৰ বাবে সুৰক্ষা বান্ধ ভঙা আশংকা কৰি নীপকোৱে প্ৰকল্পৰ এই অতিৰিক্ত জলৰাশি এৰি দিয়াৰ সিদ্ধান্ত লয়। তাৰ বাবে বৃহস্পতিবাৰে পুৱা 10 বজাত ৰঙানদী প্ৰকল্পৰ পানী এৰি দিয়া হ'ব পাৰে বুলি নীপকোৱে লখিমপুৰৰ জিলা প্ৰশাসনলৈ এক সতৰ্কবাৰ্তা প্ৰেৰণ কৰে। এই বাৰ্তা প্ৰেৰণৰ 20 মিনিটমানৰ পাছতে নীপকোৱে প্ৰকল্পৰ 2 নম্বৰ গেট খুলি দি ছেকেণ্ডত 200 ঘনমিটাৰ পানী এৰি দিয়ে। এইবাৰ গেছৰ ঠাণ্ডাব ঝাৰখণ্ডত ক্ষতিগ্ৰস্ত প্ৰায় 8 লাখ লোক। পশ্চিমবংগৰ পিছত সামুদ্ৰিক ধুমুহা য়াছে ধ্বংসলীলাৰ সৃষ্টি কৰিছে ঝাৰখণ্ডত। ঝাৰখণ্ডৰ দক্ষিণ প্ৰান্তত এই ধুমুহাই ক্ষতিগ্ৰস্ত কৰিছে প্ৰায় 8 লক্ষাধিক লোকক। আজিৰ দিনৰ ভাগত এই ধুমুহাৰ তাণ্ডৱত কিছু শিথিল হৈ পৰে যদিও ঝাৰখণ্ডৰ বিভিন্ন অঞ্চলত ধুমুহাই বিস্তৰ ক্ষতিসাধন কৰিছে। লক্ষণীয় বাবে বতৰ বিজ্ঞান বিভাগে বংগোপসাগৰত সৃষ্টি হোৱা গভীৰ নিম্নচাপৰ বাবে সামুদ্ৰিক ধুমুহা য়াছ প্ৰায় 1 সপ্তাহ ধৰি চলি থাকিব বুলি উল্লেখ কৰিছে। ধুমুহাৰ পিছতে মুছলধাৰ বৃষ্টিপাতে ঝাৰখণ্ডৰ বিভিন্ন অঞ্চল বুৰাই পেলাইছে। ইফালে ৰাজ্যখনৰ মূল নদী খাৰপাই আৰু সবৰ্ণৰেখাৰ জলপৃষ্ঠ বিপদসীমাৰ ওপৰেৰে বৈ আছে এই সময়ছোৱাত। লক্ষণীয়ভাৱে বোকাৰোত 1 জন লোকৰ মৃত্যু হোৱা বুলি ঘোষণা কৰিছে স্থানীয় প্ৰশাসনে। প্ৰথমবাৰৰ বাবে সামুদ্ৰিক ধুমুহাৰ কবলত পৰিছে ঝাৰখণ্ড। ধুমুহাই কালি বিয়লিৰ পৰা ৰাজ্যখনত সংহাৰৰ সৃষ্টি কৰে। ঘণ্টাত 140 কিলোমিটাৰ বেগত অহা ধুমুহাৰ ফলত ৰাজ্যখনত বহু প্ৰসাদ বিধ্বস্ত হয়। স্পষ্টব্য যে 1500 লোকক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰে ঝাৰখণ্ড প্ৰশাসনে। শেহতীয়াকৈ ধুমুহাই বিধ্বস্ত কৰা অঞ্চলসমূহত উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে ৰাজ্যিক আৰক্ষী তথা দুৰ্যোগ ব্যৱস্থাপনা বিভাগে। বতৰ বিজ্ঞান বিভাগে সদৰি কৰা অনুসৰি ঝাৰখণ্ডৰ দক্ষিণ অঞ্চলত সামুদ্ৰিক ধুমুহাই য়াছে আটাইতকৈ বেছি ক্ষতিসাধন কৰিব। তেওঁসকল ভিডিঅ'টো সকলোকে চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো অনুগ্ৰহ কৰি লাইক কৰি উৎসাহিত কৰিব। মই কৰি জনাব পাৰি আজিৰ ভিডিঅ'টো কেনেকুৱা পাৰে। যদি নতুন কৈছে তাকে তেনেহ'লে চেনেলটোতে ছাবস্ক্ৰাইব কৰি যাতে হাতে হাত বেল ন'টিফিকেশ্যনটো অল কৰি দিব যাতে প্ৰতিদিন এনেকুৱা ইম্পৰ্টেণ্ট ভিডিঅ' ন'টিফিকেশ্যন আপোনাৰ মোবাইলত সকলোৰে আগত পাব পাৰে। তেনেহ'লে আজিলৈ এইছোঁ। আপোনালোক সকলোৱে আজি দিনটো খুব মংগল হয়। পুনৰ কালি এটা নতুন ভিডিঅ'ত লগ পাম। জয় হিন্দ, জয় অসম।